কেনেকৈ ঘটনাটো সংঘটিত হ'ল? সেইটো একচুৱেলি 9:10 বজাত আমি মানে লগৰ এজনে মানে ভাইটিয়ে হয় তেওঁ ফোন কৰে আৰু ফোন কৰি পেলাই এনেকুৱা এনেকুৱা মানে ফায়াৰ উইগেটৰ নাম্বাৰটো বিচাৰে মোৰ পৰা তো মই তাতে গ'লোঁ এনেকুৱা 108 ফোন কৰিলে মানে কিনি পাই যাবা বুলি তো মই সুধিলোঁ কি হৈছে বুলি তো মানে এনেকুৱা I-20 লগৰ I-20 গাড়ীত মানে জুই লগা বুলি ক'লে তো আমি এইটো ঘৰৰ ওচৰতে তো আমি আহিলোঁ আহি পেলাই দেখিলোঁ তেতিয়া মানে অলৰেডি গোটেই একদম জুইতে মানে পুৰা হেৰি আৰু গাড়ীখন একো নাই আৰু এনেকুৱা টাইমত কেনেকৈ লাগিছে জুইটো কেনেকৈ লাগিছে সেইখিনি এতিয়া সঠিক তেওঁলোকে ক'ব নোৱাৰে আমিও ক'ব নোৱাৰোঁ কিন্তু মানে এনেকৈ ওচৰতে দেখা কিন্তু মানে জুইৰ কিছু আমি মানে হেৰি দেখি পাইছোঁ মানে কোনোবা জাবৰ জ্বলোৱা বা সেনেকুৱাও হ'ব পাৰে গাড়ীখনৰ ওচৰতে তেওঁ মানে য'ত বৰ্তমান আমি দেখি আছোঁ গাড়ীখন মানে ঠিক মানে লাগিছিল মানে অলপ আগত আৰু তেওঁলোকে বাকী লগাৰ পিছত মানে তেওঁলোকে গাড়ীখন অলপ ঠেলি নিছে আৰু তো লগাখিনি মানে অলপ এইখিনি লাগিছে তাতে কিন্তু আমি জুইৰ কিছু অলপ হেৰি পাইছোঁ মানে আগতে কোনোবা জাবৰ জ্বলোৱা বা সেনেকুৱা গৰাকীৰ নামটো সুনীল দুইমাৰী তেওঁ চিলুকৰ হয় কি গাড়ী হয় I-20 এইটো প্ৰায় আমাৰ এতিয়া 15-20 মিনিটমান হ'ব 9:10 মানৰ ঘটনা ঘটনাটো কেনেধৰণে সংঘটিত হ'লে আৰু আপোনালোকে কি কেনেকৈ গম পালে ইয়াতে ঘটনাটো কেনেদৰে সংঘটিত হ'লে এতিয়া তদন্ত চলি আছে এইটো গম পোৱা নাই কেনেকৈ সংঘটিত হ'ল আমাক মানে খবৰ পালোঁ যে ইয়াতে মানে গাড়ী জ্বলি আছিলে আমি লগে লগে আহিলোঁ আহি কিনে আমাৰ পিছতে ফায়াৰ ব্ৰিগেডো আহিলে তাৰপিছত জুই নুমোৱা হ'ল কিন্তু এতিয়ালৈকে গাড়ীখনত কেনেকৈ অগ্নি লাগিব পালে সেইটো কথা এতিয়ালৈকে কনফাৰ্ম হোৱা নাই তদন্ত চলি আছে গাড়ীখন সম্পূৰ্ণ ভস্মীভূত হৈছে গাড়ীখনৰ এতিয়া নাই বাৰু গাড়ীখন গোটেই আমি অহালৈকে গাড়ীখন জ্বলি ভস্মীভূত হৈছে ইয়াৰ মানুহে চেষ্টা কৰিছিলে কিন্তু জুইটো নুমাব নোৱাৰিলে গাড়ীখন ইয়াৰে লোকেল গাড়ী হয় ইয়াৰে লোকেল গাড়ী হয় ইয়াত আহিছিলে গাড়ীখন ৰাখিছিলে এতিয়া কেনেকৈ জুই লাগিব পালে কি পালে সেইটো তদন্ত চলি আছে গম পালে তদন্ত